মঙ্গলবাৰৰ পৰা প্ৰশ্নকালীন ঘণ্টাৰ পিছৰে পৰা আৰম্ভ হয় বাজেট বিতৰ্কৰ। বিত্তমন্ত্ৰী অজন্তা নেওগে সোমবাৰে দাখিল কৰা বাজেটৰ ওপৰত আৰম্ভ হোৱা বাজেট বিতৰ্কৰ আৰম্ভণি কৰে শাসকীয় পক্ষৰ জ্যেষ্ঠ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই। সবকা সাথ সবকা বিকাশ বুলি যেটো প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদী ডাঙরিয়ায় কৈছে, সেই বার্তাটুকে এই বাজেটখনত তার প্রতিফলিত হওয়া দেখা পাইছো। 2024-25 বাজেটক লৈ কংগ্রেসৰ জ্যেষ্ঠ বিধায়ক ভরত চন্দ্র নরহে সদনত কলে, যেনেকে ডেভেলপমেন্ট অরিয়েন্টেড হব লাগিছিলে বা ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট অরিয়েন্টেড হব লাগিছিলে তেনেকুৱা বাজেটটো হোৱা নাই। এই বাজেটটো কেবল বেশিরভাগ আপোনালোকে হিতাধিকারীর উপর গুরুত্ব দিছে, অনুদানের উপর গুরুত্ব দিছে, যে এনেকুৱা কৰিলে যে ভবিষ্যতে এতিয়া নহব পাৰে, এতিয়া নহব ভবিষ্যতে, কিন্তু অসমৰ অর্থনীতিত এই এনেকুৱা বাজেটে এটা মানে এটা বেয়া প্রভাব পেলাব বুলি মই ভাবো। শাসকীয় পক্ষৰ জ্যেষ্ঠ বিধায়ক ভুবন বেগুৱে বাজেট বিতৰ্কত অংশগ্ৰহণ কৰি আগৰ আন্দোলনৰ দিন এতিয়া আৰু নাই বুলি কৈ কলে, আৰু এক প্ৰকাৰ চাবলৈ গলে এটা সময় আছিলে যৰ ফালে আলোচনা কৰোঁ সকলো ফালে সমস্যা আছিলে, সমাধানৰ কোনো ৰাস্তা নাছিলে। কিন্তু যোৱা 9 বছৰ ধৰি যিখিনি পৰিৱৰ্তন অসমত হৈছে আৰু বিশেষকৈ যোৱা 2 বছৰ আমি যদি চাওঁ, সেই আন্দোলনৰ এটা পৰিৱেশৰ পৰা আমি ওলাই আহিছোঁ। ওলাই আহি এতিয়া সমস্যাবোৰ সমাধান কৰাৰ এটা যাত্ৰাৰ ফালে আমি আগবাঢ়ি। বাজেট বিতৰ্কত অংশগ্ৰহণ কৰে অসম গণ পৰিষদৰ জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। গতিকে মই ভাবো যে ইয়াতকে সৰ্বাংগ সুন্দৰ বাজেট মই ভাবো বিগত দিনত কেতিয়াও এনেধৰণৰ বাজেট বিধানসভাত উত্থাপন কৰা হোৱা নাছিল। শাসকীয় বিজেপিৰ আন এগৰাকী জ্যেষ্ঠ বিধায়ক পদ্ম হাজৰিকাই বাজেট বিতৰ্কত অংশগ্ৰহণ কৰি কলে, এইখন চৰকাৰে যি আইন প্ৰণয়ন কৰাৰ বাজেটত প্ৰতিফলন হৈছে, বাজেটত প্ৰতিশ্ৰুতি বা বাজেটত সিদ্ধান্ত ঘোষণা কৰিছে, ই সঁচাকৈ আদৰণীয়। চিপিআইএমৰ একমাত্ৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে সদনত 2024-25 বাজেটখনক লৈ কলে, এক পইণ্টটো মই কৈছো, 5000 মডেল এডব্লিউচি নিৰ্মাণৰ প্ৰস্তাৱক আদৰণি জনাইছো, কিন্তু কৰ্মী সহায়িকা জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক কমলাক্ষ দে পুৰকাষ্ঠই বাজেট বিতৰ্কক লৈ সদনত কলে, আপোনাৰ ইণ্ডিভিজুৱেল বেনিফিট দিন, কিন্তু ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্টটা যাতে হয়, যাতে আমরা যাতে কাজ কৰে, যুবক যুবতীরা যারা কাজ করে সেই 1200 টাকা, 1250 টাকা, 2000 টাকা সেটা যারা ইনকাম করতে পারে, সেটাই হচ্ছে গিয়ে বাস্তব সত্য। কিন্তু আজকের দিনে সেই ইন্ডাস্ট্রিয়াল ডেভেলপমেন্টের জন্য আজকে কোনো কথা, আজকে বাজেট দেখতে পারলাম না। হয়তো বা আপনারা বলবেন যে আমি সমালোচনা করছি, এই জন্য সমালোচনা করছি যে আপনারা ইন্ডাস্ট্রিয়াল ডেভেলপমেন্ট করুন, আপনাদের উদ্দেশ্য 5টা রাজ্যের মধ্যে একটা রাজ্য করবেন, সেই উদ্দেশ্যে যদি উপনীত হয় তো হতে হয় যদি, তাহলে ইন্ডাস্ট্রিয়াল ডেভেলপমেন্টে চাই। অধ্যক্ষ মহোদয়, এখানে ঋণের কথা ক্যামেরাত সঞ্জয় বৰা আৰু অবিনাশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকাৰ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।